নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলো ভালে আছে। মোৰ আন এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এইবাৰ মই ক্লাছ 10ৰ ইংলিছৰ প্ৰতিটো লেচনৰ ইম্পৰ্টেণ্ট লং কুৱেশ্যন অৰ্থাৎ 2 নম্বৰীয় কুৱেশ্যনৰ ভিডিঅ' লৈ আহিছোঁ। আৰু আজি প্ৰথমতে মই এ লেটাৰ টু গডৰ এই পাঠটোৰ পৰা 2 নম্বৰীয়া যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, যিবোৰ আমাৰ HSLC এক্সামিনেশ্যন 2026ত আহিব পৰা তেনেধৰণৰ প্ৰশ্নবোৰ লৈ আহিছোঁ। এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণভাৱে চাব বুলি আশা থাকিল, আৰু ভিডিঅ'টো যদি ভাল পায় প্লিজ শ্বেয়াৰ এটা কৰি দিব। গতিকে আহক পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰ কুৱেশ্যনটোত কৈছে, হুৱেৰ ৱাজ লেঞ্চুছ হাউচ চিটুৱেটেড? লেঞ্চৰ ঘৰ ক'ত অৱস্থিত আছিল? তো ইয়াৰ এনচাৰটো হৈছে লেঞ্চুছ হাউচ ৱাজ চিটুৱেটেড অন দ্য ক্ৰিষ্ট অফ এ ল' হিল ইন এন এণ্টায়াৰ ভেলী। সেই গোটেই উপত্যকাটোত কেৱল মাত্ৰ লেঞ্চৰ একমাত্ৰ ঘৰটো সেই পৰ্বতৰ একেবাৰে ওপৰতে আছিল বুলি কৈছে। তাৰ পিছৰ কুৱেশ্যনটো কৈ আছে, হোৱাট কুড ওৱান চি ফ্ৰম লেঞ্চুছ হাউচ? লেঞ্চৰ ঘৰৰ পৰা কোনোবা এজনে যদি তাত যদি যায়, তাৰ পৰা কি দেখা পোৱা যায় সেইটো সুধিছে। তেতিয়াহ'লে ইয়াৰ এনচাৰটো হ'ব, ওৱান কুড চি দ্য ৰিভাৰ এণ্ড দ্য ফিল্ডছ অফ ৰিপ কৰ্ণ ডটেড উইথ ফ্লাৱাৰ্ছ ফ্ৰম দ্য লেঞ্চুছ হাউচ। লেঞ্চৰ ঘৰৰ পৰা সেই ভেলীত বৈ যোৱা এটা নৈ দেখা পোৱা যায়, আৰু লগতে পকি থকা গোমধানৰ খেতি বা খেতি পথাৰবোৰ দেখা পোৱা যায় বুলি কৈছে। তাৰ পিছৰ কুৱেশ্যনটো কোৱা আছে, হোৱাট ডিড লেঞ্চু হোপ ফৰ? লেঞ্চুৱে কিহৰ আশা কৰি আছিল? তো ইয়াৰ এনচাৰটো হ'ব, লেঞ্চু হোপড ফৰ এ ডাউনপুৰ অৰ এট লিষ্ট এ শ্বাৱাৰ টু ৱাটাৰ হিজ ৰিপ কৰ্ণফিল্ড। তাৰমানে লেঞ্চুৱে এটাই আশা কৰি আছিল, যাতে অলপমান বৰষুণ হওক বা চিপচিপীয়া বৰষুণ হওক, যাতে যিটো অলপ পকিবলৈ হৈছে বা সতেজ হৈছে সেই গোমধান খেতিক যাতে অলপ পানী পায়, সেইটো কথা কৈছে। তাৰ পিছৰ কুৱেশ্যনটো কৈছে, হোৱাট হেপেন ডিউৰিং দ্য মিল? আহাৰ গ্ৰহণ কৰাৰ সময়ত কি হৈছিল? তো ইয়াৰ এনচাৰটো হ'ব, ডিউৰিং দ্য মিল বিগ ড্ৰপছ অফ ৰেইন বিগেন টু ফল। আহাৰ গ্ৰহণ কৰাৰ সময়ত ডাঙৰ ডাঙৰ বৰষুণৰ টোপাল পৰিবলৈ আৰম্ভ কৰিছিলে। নেক্সট, হোৱাই ডিড লেঞ্চু চে দ্য ৰেইন ড্ৰপছ ৱেৰ লাইক নিউ কইনছ? লেঞ্চুৱে কিয় বৰষুণৰ টোপালবোৰক নিউ কইনছ বুলি কৈছিলে? তো ইয়াৰ এনচাৰটো মই লিখি দিছোঁ, লেঞ্চুছ ক্ৰপ ৱেৰ ৰেডি ফৰ হাৰ্ভেষ্ট। লেঞ্চুৰ ক্ৰপখিনি শস্যখিনি প্ৰায় পোৱাৰ উপযোগী হৈ পৰিছে। ফৰ গেটিং এ বেটাৰ হাৰ্ভেষ্ট, আৰু ভাল উৎপাদন হ'বৰ কাৰণে দ্য অনলি থিংছ আৰ্ট নিডেড ৱাজ এ ডাউনপুৰ অৰ এট লিষ্ট এ শ্বাৱাৰ। তাৰমানে অকণমান বৰষুণৰ প্ৰয়োজন হৈছে, বাছ অলপ চিপচিপীয়া বৰষুণৰ প্ৰয়োজন হৈছে, যাতে আৰু অলপ ভাল হৈ পৰে। তেতিয়াহে তেওঁলোকে সেইখিনি বজাৰত বিক্ৰী কৰি উপাৰ্জন কৰিব পাৰিব। দেয়াৰ ফৰ লেঞ্চু কম্পেয়াৰ ৰেইন ড্ৰপছ উইথ নিউ কইনছ। সেইকাৰণে লেঞ্চুৱে কি কৰিছে, বৰষুণৰ টোপালবোৰক কিহলৰ তুলনা কৰিছে? নিউ কইনছৰ লগত তুলনা কৰিছে। নেক্সট কুৱেশ্যন নম্বৰ 6ত কোৱা হৈছে, হোৱাট ডিড লেঞ্চু ডু থ্ৰু আউট দ্য মৰ্ণিং? গোটেই ৰাতিপুৱাটো লেঞ্চুৱে কি কৰি আছিল? হোৱাট ডিড হি চি ইন দ্য নৰ্থ ইষ্ট স্কাই? নৰ্থ ইষ্ট স্কাইত অৰ্থাৎ আকাশত সি কি দেখা পাইছিল? তো ইয়াৰ এনচাৰটো হ'ব, থ্ৰু আউট দ্য মৰ্ণিং লেঞ্চু ডিড নাথিং এলছ বাট হি চ' দ্য স্কাই টুৱাৰ্ডছ দ্য নৰ্থ ইষ্ট স্কাই। তাৰমানে সি ৰাতিপুৱা একো কৰা নাছিলে, যদিও সি কেৱল মাত্ৰ নৰ্থ ইষ্ট আকাশৰ ফালে চাই আছিল। তাৰমানে ইন এ নৰ্থ ইষ্ট হি চ' হিউজ মাউণ্টেইনছ অফ ক্লাউড এপ্ৰ'চ। নৰ্থ ইষ্টৰ আকাশত তেখেতে ডাঙৰ ডাঙৰ পৰ্বতৰ সদৃশ কিছুমান ডাৱৰ আহি থকা দেখা পাইছিল। ইয়াৰ পিছৰ কুৱেশ্যনটো, কুৱেশ্যন নম্বৰ 7ত কোৱা হৈছে, হোৱাট ৱেৰ দ্য বয়জ ডুইং ডিউৰিং দ্য মিল? আহাৰ গ্ৰহণ কৰাৰ সময়ত ল'ৰাবোৰে কি কৰি আছিল? তো এনচাৰটো হ'ব, ডিউৰিং দ্য মিল টাইম দ্য অল্ডাৰ বয়জ ৱেৰ ৱৰ্কিং ইন দ্য ফিল্ড। ডাঙৰ ল'ৰাবোৰে সেই খেতি পথাৰতে কি কৰি আছিলে? কাম কৰি আছিলে। এণ্ড দ্য য়ংগাৰ ওৱানছ ৱেৰ প্লেয়িং নিয়েৰ দ্য হাউচ। আৰু সৰুবোৰে কি কৰি আছিলে? তাতে ঘৰৰ ওচৰত খেলা ধূলা কৰি আছিল। তাৰপিছত কৈছে, হোৱাই ডিড লেঞ্চু গ' আউট ডিউৰিং দ্য ৰেইন? বৰষুণৰ সময়ত লেঞ্চুৱে কিয় বাহিৰলৈ ওলাই গৈছিল? লিখা আছে, ডিউৰিং দ্য ৰেইন লেঞ্চু ৱেণ্ট আউট টু হেভ দ্য প্লিজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি। লেঞ্চুৱে বৰষুণ দিয়াৰ সময়ত বাহিৰলৈ এইবাবেই ওলাই গৈছিল, যাতে সেই প্ৰথম বৰষুণৰ যিটো মাদকতা বা যিটো আমেজ, সেই আমেজটো ল'বলৈ গৈছিল। তাৰপিছত কৈছে, হাউ ডিড দ্য ৰেইন চেঞ্জ? বৰষুণ কিহলৈ পৰিৱৰ্তন হৈ গ'ল বা কেনেকৈ পৰিৱৰ্তন হৈ গ'ল? হোৱাট হেপেন টু দ্য লেঞ্চুছ ফিল্ড? তাৰপিছত লেঞ্চৰ খেতিপথাৰ কি হ'ল? দ্য ৰেইন চেঞ্জ টু এ হেভি হেল ষ্ট'ন। বৰষুণ হঠাতে কিহলৈ ৰূপান্তৰিত হৈ গ'ল? শিলাবৃষ্টিলৈ পৰিৱৰ্তন হৈ গ'ল। এণ্ড ইট লাষ্টেড ফৰ এন আৱাৰ। আৰু এইটো প্ৰায় এঘণ্টা ধৰি চলিয়ে থাকিল। লেঞ্চুছ ক্ৰপ ফিল্ড ৱেৰ টোটেলি ডেষ্ট্ৰইড বাই দি হেল ষ্ট'ন।
তাৰমানে শিলাবৃষ্টিৰ বাবে লেঞ্চৰ গোটেই শস্য পথাৰেই নষ্ট হৈ গৈছিল সেইটো বুলি কৈছে এণ্ড নট এ ছিংগল লিভ ৰিমেইন অন দ্য ট্ৰিজ আৰু গছত এখিলাও পাত থাকি নগ'ল অৰ্থাৎ সম্পূৰ্ণৰূপে ধ্বংস হৈ গ'ল ক'ব বিচাৰিছে তাৰপিছত কুৱেশ্যন নম্বৰ 10 কোৱা আছে হাউ ডিড লেঞ্চু ৰিয়েক্ট আফটাৰ দ্য হেল ষ্টৰ্ম ষ্টপ শিলাবৃষ্টি সম্পূৰ্ণ হোৱাৰ পিছত বা শেষ হোৱাৰ পিছত লেঞ্চুৱে কি ৰিয়েকশ্যন দিছিল বা তেখেতৰ প্ৰতিক্ৰিয়া কি আছিল সেইটো সুধিছে তো লিখিছে আফটাৰ দ্য হেল ষ্টৰ্ম লেঞ্চুছ কৰ্ণফিল্ড ৱেৰ টোটেলি ডেষ্ট্ৰইড এণ্ড নট এ ছিংগল লিভ ৰিমেইনড অন দ্য ট্ৰিজ অফ কৰ্ণ তাৰমানে গোন ধানৰ খেতিত শিলাবৃষ্টিৰ পিছত সম্পূৰ্ণৰূপে গোটেই শস্যটো ধ্বংস হৈ গ'ল এনেধৰণে ধ্বংস হৈ গ'ল যাতে তাত কোনো এটা পাতো থাকি নগ'ল সেইটো কথা কৈছে লেঞ্চুৰ চ'ল ৱাজ ফিল্ড উইথ ছেডনেছ আৰু সেই সময়ত লেঞ্চৰ আত্মা দুখেৰে ভৰি পৰিছিলে এণ্ড টোল হি চনছ ডেট দে ৱেৰ গয়িং টু বি হাংগ্ৰি ডেট ইয়েৰ আৰু তেওঁলোকৰ ল'ৰাবোৰক কৈছিল যে সেই বছৰ তেওঁলোকে ভোকতে থাকিবলগীয়া হ'ব এনেকৈ বুলি কৈছিল তাৰমানে নেক্সট কুৱেশ্যন নম্বৰ 11ত কি কৈ আছে হু অৰ হোৱাট ডিড লেঞ্চু হেভ ফেথ ইন কিহৰ ওপৰত বা কাক লেঞ্চুৱে সম্পূৰ্ণৰূপে বিশ্বাস কৰিছিল সেইটো বুলি কৈছে হোৱাট ডিড হি ডু আৰু তাৰ বাবে তেখেতে কি কৰিছিল তো ইয়াৰ এনচাৰটো হ'ব লেঞ্চু হেড কমপ্লিট ফেড ইন গড লেঞ্চুৰ সম্পূৰ্ণৰূপে ভগৱানৰ ওপৰত কি আছিল বিশ্বাস আছিল হি ৰট এ লেটাৰ টু গড সি ভগৱানলৈ এখন চিঠি লিখিছিল আস্কিং ফৰ হেল্প বাই প্ৰভাইডিং হিম উইথ এ 100 পেচছ আৰু তেখেতক 100 পেচছ দিবৰ কাৰণে এখন ভগৱানলৈ কি কৰিছিল চিঠি লিখিছিল আৰু সেই চিঠিতে তেখেতে ভগৱানক 100 পেচছ বিচাৰিছিল সেইখন চিঠিৰ জৰিয়তে তাৰ পিছৰ কুৱেশ্যনটো কৈ আছে অল থ্ৰু দ্য নাইট লেঞ্চু থট অনলি অফ হিজ ওৱান হোপ হোৱাট ইজ লেঞ্চুছ অনলি ওৱান হোপ গোটেই ৰাতি সেইদিনাখন লেঞ্চুৱে কেৱল মাত্ৰ এটা আশাতে আছিল সেই এটা আশা বা কেৱল মাত্ৰ এটা আশা কি আছিল লেঞ্চৰ সেইটো সুধিছে তেতিয়া এনচাৰটো হ'ব লেঞ্চুছ অনলি ওৱান হোপ ৱাজ হেল্প ফ্ৰম গড ভগৱানৰ পৰা পোৱা সহায় আছিল একমাত্ৰ তেখেতৰ আশা তাৰমানে তাৰপিছত 13 নম্বৰ কুৱেশ্যনটো কোৱা হৈছে হোৱাট ডিড লেঞ্চু ৰাইট ইন হিজ লেটাৰ টু গড লেঞ্চুৱে তেখেতে ভগৱানলৈ যে চিঠি লিখিছিল তাত কি লিখিছিল তাৰমানে তো ইয়াৰ এনচাৰটো লিখা আছে লেঞ্চু ডেছক্ৰাইবড হাউ হিজ কৰ্ণ ফিল্ডছ হেড বিন ডেষ্ট্ৰইড বাই দি হেল ষ্টৰ্ম মানে কেনেকৈ শিলাবৃষ্টিয়ে তেখেতৰ গোন ধানৰ খেতি ধ্বংস কৰি দিছিলে সেইটো বৰ্ণনা কৰি লিখিছিলে এণ্ড ৰোড আৰু লিখিছিলে ডেট ইফ গড উড নট হেল্প হিম যদি ভগৱানে তেখেতক সহায় নকৰে হি এণ্ড হিজ ফেমিলি উড গো হাংৰি ডেট ইয়েৰ সি আৰু তাৰ পৰিয়ালে গোটেই বছৰ ভোকত থাকিব লাগিব যদিহে ভগৱানে সহায় নকৰে হি অলছ' আস্ক ফৰ 100 পেচছ সেইখন চিঠিতেই সি 100 পেচছো ভগৱানৰ পৰা বিচাৰিছিলে টু শ্ব' হিজ কৰ্ণফিল্ড এগেইন যাতে সি নিজৰ শস্য পথাৰখনক আকৌ খেতি কৰিব পাৰে এণ্ড টু লিভ আনটিল দ্য ক্ৰপ কেম আৰু যেতিয়ালৈকে শস্য উৎপাদন নহয় তেতিয়ালৈকে চলিবৰ কাৰণে যিহেতু পইচাৰ দৰকাৰ হ'ব সেইকাৰণে লেঞ্চুৱে চিঠিখনৰ জৰিয়তে ভগৱানৰ পৰা 100 পেচছ বিচাৰিছিলে নেক্সট শোধনৰ কোৱা হৈছে হোৱাট ৱাজ দ্য ষ্ট্ৰেঞ্জ থিং এবাউট লেঞ্চুছ লেটাৰ লেঞ্চুৰ সেই চিঠিখনত কি আচৰিত বস্তু আছিল সেই বুলি সুধিছে তো ইয়াৰ এনচাৰটো হ'ব দ্য ষ্ট্ৰেঞ্জ থিং এবাউট লেঞ্চুছ লেটাৰ ৱাজ ডেট ইট ৱাজ এ লেটাৰ টু গড সেই লেটাৰখন এইটো কাৰণে আচৰিত আছিল কাৰণ সেইখন চিঠি ভগৱানলৈ বুলি আছিল নেক্সট হুম ডিড দ্য পষ্টমেন গিভ দ্য লেটাৰ টু পষ্টমেনে সেই লেটাৰটো কাক দি দিছিল তো এনচাৰটো হ'ব দ্য পষ্টমেন গেভ দ্য লেটাৰ টু দ্য পষ্টমাষ্টাৰ পষ্টমেনজনে তেওঁৰ বছ অৰ্থাৎ পষ্টমাষ্টাৰক সেই লেটাৰটো দি দিছিল নেক্সট কুৱেশ্যন নম্বৰ 16ত কোৱা আছে হোৱাট কাইণ্ড অফ মেন দ্য পষ্টমাষ্টাৰ ৱাজ অৰ গিভ এণ্ড পেন পিকচাৰ অফ দি পষ্টমাষ্টাৰ মানে একেটাই প্ৰশ্ন হয় অলপ বেলেগেও সুধিব পাৰে সেইকাৰণে এনেকৈ লিখি দিছোঁ তো পষ্টমাষ্টাৰজন কেনেধৰণৰ ব্যক্তি আছিল তো ইয়াৰ এনচাৰটো হ'ব দ্য পষ্টমাষ্টাৰ ৱাজ এ ফেট এমিয়েবল এণ্ড কাইণ্ড হাৰ্টেড পাৰ্চন শকত আছিল লগতে মৰমীয়াল আৰু দয়ালু প্ৰকৃতিৰ ব্যক্তি আছিল হি ৱাজ দ্য পাৰ্চন হু ডিচাইডেড টু হেল্প দ্য লেঞ্চু সিয়ে সেইজন ব্যক্তি আছিল যি নেকি লেঞ্চুক সহায় কৰিবলৈ সিদ্ধান্ত লৈছিল তাৰপিছৰ কুৱেশ্যনটো কৈছে হাউ ডিড দ্য পষ্টমাষ্টাৰ ৰিয়েক্ট আফটাৰ ৰিডিং দ্য লেটাৰ চিঠিখন পঢ়াৰ পিছত পষ্টমাষ্টাৰে কি ৰিয়েক্ট দিছিল তো ইয়াৰ এনচাৰটো হ'ব ৱেন দ্য পষ্টমাষ্টাৰ ফাৰ্ষ্ট ৰিড দ্য লেটাৰ হি ষ্টাৰ্টেড লাফিং যেতিয়া প্ৰথমতে পষ্টমাষ্টাৰজনে লেটাৰটো পঢ়িছিল তেতিয়া হাঁহিবলৈ আৰম্ভ কৰিছিল বাট ইমিডিয়েটলি হি টাৰ্ণড ছিৰিয়াছ কিন্তু লগে লগে সি কি হৈ গৈছিল ছিৰিয়াছো হৈ গৈছিল এণ্ড হি ৱাজ ছাৰপ্ৰাইজ এট লেঞ্চুছ ফেইথ ইন গড আৰু ভগৱানৰ প্ৰতি থকা বিশ্বাস
লেঞ্চৰ ভগৱানৰ প্ৰতি থকা বিশ্বাস দেখি আচৰিত হৈছিল তাৰমানে হি ডিচাইডেড টু হেল্প লেঞ্চু সি লেঞ্চক সহায় কৰিব বিচাৰিছিলে বাই প্ৰভাইডিং মানি পইচা দি পিনে লেঞ্চক সহায় কৰিব বিচাৰিছিলে হোৱাই ডিড দ্য পোষ্টমাষ্টাৰ চেণ্ড মানি টু লেঞ্চো পোষ্টমাষ্টাৰে লেঞ্চলৈ কিয় পইচা পঠিয়াই দিছিল হোৱাই ডিড হি চাইন দ্য লেটাৰ গড আৰু লেটাৰখনত নিজৰ নাম নিলিখি ভগৱানৰ নাম কিয় লিখিছিল তো ইয়াৰ এনচাৰটো হ'ব দ্য পোষ্টমাষ্টাৰ ডিড নট ৱান্ট টু চেক লেঞ্চুজ ফেথ ইন গড এই পোষ্টমাষ্টাৰজন লেঞ্চৰ যে ভগৱানৰ প্ৰতি যি বিশ্বাস আছে সেই বিশ্বাসটো যাতে হেৰাই নাযায় বা ভাঙি নাযায় সেইকাৰণেহে মানে কি কৰিছিল সহায় কৰিব বিচাৰিছিল ডেট ইজ হোৱাই আৰু সেইবাবে হি চেণ্ট মানি টু লেঞ্চো সি লেঞ্চলৈ কি পঠিয়াই দিছিলে পইচা পঠিয়াই দিছিলে হি চাইন দ্য লেটাৰ গড আৰু লেটাৰখনত ভগৱান বুলি নামটো এইটো কাৰণে লিখি দিছিল চ' ডেট লেঞ্চো কুড বিলিভ ডেট গড হিমছেল্ফ হেড চেণ্ট হিম দ্য লেটাৰ যাতে ভগৱানে নিজে সেইখন চিঠি পঠিয়াই দিছে তেখেতলৈ বুলি তেওঁ সেইটো বিশ্বাস কৰি লয় সেইকাৰণে গড বুলি লিখা আছিলে 19 নম্বৰ প্ৰশ্ন কোৱা হৈছে হাউ ডিড দ্য পোষ্টমাষ্টাৰ গেডাৰ মানি ৱাজ ইট ইজি ফৰ হিম পোষ্টমাষ্টাৰজনে কেনেকৈ পইচা গোটাইছিল আৰু তেখেতৰ কাৰণে এইটো সহজ আছিল নেকি সেই বুলি কৈছে তো ইয়াৰ এনচাৰটো হ'ব দ্য পোষ্টমাষ্টাৰ আস্ক ফৰ মানি ফ্ৰম হিজ এমপ্লয়িজ ফ্ৰেণ্ড এণ্ড অলছ' হি হিমছেল্ফ গেভ এ পাৰ্ট অফ হিজ চেলাৰী তো পোষ্টমাষ্টাৰজনে প্ৰথমতে তেখেতে নিজৰ এমপ্লয়মেণ্টৰ পৰা ফ্ৰেণ্ডৰ পৰা আৰু নিজেই নিজৰ এটা চেলাৰী পাৰ্ট দি দিছিলে কাক দি দিছিলে লেঞ্চক দি দিছিলে থাচ হি গেডাৰ মানি আৰু এই ধৰণে সি পইচা গোটাবলৈ সক্ষম হৈছিলে ইট ৱাজ নট ইজি ফৰ হিম টু কালেক্ট এ 100 পেচোছ 100 পেচোছ কালেক্ট কৰাৰ কথাটো তেখেতৰ কাৰণে বৰ সহজ কাম নাছিল তাৰপিছত কৈছে নেক্সট কুৱেশ্যনটো ৱাজ লেঞ্চো ছাৰপ্ৰাইজড টু ফাইণ্ড এ লেটাৰ ফৰ হিম উইথ মানি ইন ইট যেতিয়া লেঞ্চই লেটাৰটো পাইছিল তেতিয়া সি ছাৰপ্ৰাইজ হৈছিল নেকি তেতিয়া কৈছে নো লেঞ্চো ৱাজ নট ছাৰপ্ৰাইজ টু ফাইণ্ড এ লেটাৰ ফৰ হিম উইথ মানি ইন ইট ভগৱানে মানে যেতিয়া লেটাৰটো পাইছিল লেঞ্চই তেতিয়া সি অকণো আচৰিত হোৱা নাছিল যদিও সি পইচা পাইছিল এজ হি হাড কমপ্লিট ফেথ ইন গড কাৰণ যে তেখেতৰ সম্পূৰ্ণৰূপে ভগৱানৰ প্ৰতি কি আছে বিশ্বাস আছে ভগৱানে তেনেকৈ নকৰে ভগৱানে তেখেতক পইচা পঠিয়াবই চ' হি ৱাজ কনফিডেণ্ট ডেট গড উড ডেফিনেটলি চেণ্ড হিম দ্য মানি আৰু সি একদম নিশ্চিত হৈ আছিল যে ভগৱানে তেখেতক কি কৰিব পইচা পঠিয়াবই এইখিনি হৈ গ'ল তাৰপিছত 21টো চাওক 21টো কি কোৱা হৈছে হোৱাট মেড লেঞ্চো এংগ্ৰি লেঞ্চো কি কথাই খং কৰাইছিল বা খং উঠাইছিল তো এনচাৰটো হ'ব হুৱেন লেঞ্চো অপেন দ্য লেটাৰ এণ্ড কাউণ্টেড দ্য মানি যেতিয়া লেঞ্চোৱে চিঠিখন খুলিছিল আৰু পইচা হিচাপ কৰিছিল হি ফাউণ্ড অনলি 70 পেচো ইন ইট তেতিয়া তাত চিঠিখনত কেৱল মাত্ৰ 70 পেচোছে পাইছিল হি ছাছপেক্টেড সি সন্দেহ কৰিছিল ডেট দ্য পোষ্ট অফিচ এমপ্লয়িজ হেড ষ্টলেন দ্য ৰেষ্ট অফ দ্য মানি তো বাকী থাকি যোৱা পইচাখিনি এই পোষ্ট অফিচৰ কৰ্মচাৰীসকলে চুৰ কৰি লৈছিল বুলি তেখেতে ছাছপেক্ট কৰিছিল অৰ্থাৎ সন্দেহ কৰিছিল ডেট মেড লেঞ্চো এংগ্ৰি আৰু সেই কথাটোৱে লেঞ্চক কি কৰিছিলে খং উঠাইছিলে ইম্পৰ্টেণ্ট কুৱেশ্যন এইখিনি তাৰপিছত যিটো কুৱেশ্যন আছে হোৱাই ডিড লেঞ্চো ৰাইট দ্য ছেকেণ্ড লেটাৰ লেঞ্চই কিয় ছেকেণ্ড লেটাৰ লিখিবলগীয়া হ'ল তো ইয়াৰ এনচাৰটো হ'ব লেঞ্চো ৰোড দ্য ছেকেণ্ড লেটাৰ ৰিকুৱেষ্টিং গড টু চেণ্ড হিম দ্য আদাৰ 30 পেচোছ এজ চুন এজ পচিবল সি ভগৱানলৈ এখন চিঠি লিখিছিল এইটো কাৰণে যাতে থাকি যোৱা যিখিনি 30 পইচা আছে সেই পইচাখিনিও তেখেতক লাগে হি অলছ' কমপ্লেইন ডেট দ্য পোষ্ট অফিচ এমপ্লয়িজ ৱেৰ বাঞ্চ অফ ক্ৰক্স আৰু সি লগতে এইটো কথাও কমপ্লেইন দিছিল এই পোষ্ট অফিচত থকা কৰ্মচাৰীসকল বৰ লোভীয়া প্ৰকৃতিৰ মানুহ হয় এণ্ড ট'ল গড আৰু ভগৱানক কৈছিল নট টু চেণ্ড দ্য মানি থ্ৰু দ্য মেইল বক্স নেক্সট টাইম ইয়াৰ পিছৰবাৰ যেতিয়া পইচা পঠিয়াব সেইটো মেইল বক্সৰ জৰিয়তে পঠিয়াবলৈ মানা কৰিছে তো নেক্সট 23 যিটো কুৱেশ্যন আছে ডিড লেঞ্চো ট্ৰাই টু ফাইণ্ড আউট হু হেড চেণ্ড দ্য মানি লেঞ্চোৱে কেতিয়াবা এইটো কথা চিন্তা কৰিছিল নেকি ভাবিছিল নেকি তেখেতক কোনে প্ৰকৃততে পইচাটো পঠিয়াইছে তেতিয়া এনচাৰটো হ'ব নো লেঞ্চো ডিড নট ট্ৰাই টু ফাইণ্ড আউট হু হেড চেণ্ড মানি টু হিম তেখেতক কোনে পইচা পঠিয়াইছিল সেই কথাটো কেতিয়াও তেখেতে জানিব ইচ্ছা কৰা নাছিল এজ হি ৱাজ কনফিডেণ্ট ডেট গড হিমছেল্ফ চেণ্ট হিম দ্য লেটাৰ উইথ মানি ইন ইট আৰু তেখেতৰ সম্পূৰ্ণ বিশ্বাস আছিল বা কনফিডেণ্ট আছিল যে ভগৱানে নিজে তেখেতক পইচাটো সেই চিঠিখনৰ জৰিয়তে তেখেতক পঠিয়াই দিব তাৰপিছত 24টো কোৱা হৈছে হু ডিড লেঞ্চো থিংক হেড টেকেন দ্য ৰেষ্ট অফ মানি হোৱাট ৱাজ দ্য আইৰনি ইন দ্য চিটুৱেশ্যন মানে ক'ব বিচাৰিছে যে লেঞ্চোৱে তেখেতৰ বাকী পইচাখিনি কোনে নিলে বুলি ভাবিছিল আৰু ইয়াৰ আইৰনিটো কি হয় চিটুৱেশ্যনটোৰ যিটো মূল কথা বা যিটো দুখ লগা কথা সেইটো কি হয় তো
তো ইয়াৰ এনচাৰটো কৈছে লেঞ্চো থট ডেট দ্য পোষ্ট অফিচ এমপ্লয়িজ had taken the rest of the money মানে পোষ্ট অফিচৰ কৰ্মচাৰীসকলে বাকী পইচাখিনি লৈ লৈছিল বুলি ভাবিছিল the irony in the situation was that post office employees were trying to help লেঞ্চো পোষ্ট অফিচৰ কৰ্মচাৰীসকলে লেঞ্চোক সহায় কৰিব বিচাৰিছিল হয় কিন্তু and donated money for him but on the other hand মানে লগতে তেখেতক কি কৰিছিলে পইচাও দিছিলে ডনেট কৰিছিলে on the other hand কিন্তু আনহাতে লেঞ্চো accused them of taking away some of the money which লেঞ্চো thought was sent by God আৰু লগতে লেঞ্চোৱে তেওঁলোকক এটা বদনামহে দিছিল যে তেওঁলোকে তেখেতৰ 30 পেচোছ চুৰ কৰি ল'লে বুলি তাৰ পিছৰ যেটো কোৱেশ্চন আছে হেতু একেবাৰে শেষৰ কোৱেশ্চনটো এটো 2025 চনৰ মেট্ৰিক পৰীক্ষাত আহিছিল these are not raindrops falling from the sky they are new coins the big drops are 10 cent pieces and the little ones are 5 examine the irony that was waiting লেঞ্চো as soon as the storm was over এই মানে ইয়াত কৈছে যে ডাঙৰ ডাঙৰ বৰষুণ টোপালবোৰ পৰিছিলে ডাঙৰবোৰ 10 সেন্ট আছিলে আৰু সৰুবোৰ 5 সেন্ট বুলি যেহেতু লেঞ্চোৱে কম্পেয়াৰ কৰিছিলে বৰষুণৰ টোপালবোৰক আৰু কৈছে যে এই যেটো লাইন আছে এই লাইনটোত কি আইৰনি সোমাই আছে সেই আইৰনিটো লিখিব লাগে The irony of waiting for লেঞ্চো after the storm was that লেঞ্চো corn was ready for harvest লেঞ্চোৰ যেহেতু খেতি পথাৰৰ যি গুণধানৰ খেতি আছে তো হাৰভেষ্টৰ বাবে একেবাৰে উপযোগী হৈ পৰিছে for getting a better harvest আৰু ভাল মানে হাৰভেষ্ট হ'ব কাৰণে উৎপাদন হ'ব কাৰণে the only things earth needed was downpour or at least a এতিয়া শস্য আৰু ভাল হ'বৰ কাৰণে কেৱল মাত্ৰ অকমান বৰষুণৰহে প্ৰয়োজন আছিল therefore লেঞ্চো compare the raindrops with new coins সেই কাৰণে লেঞ্চোৱে বৰষুণৰ টোপালবোৰক নতুন পইচাৰে তুলনা কৰিছে যাতে খেতি পথাৰ ভাল হ'লে উপাৰ্জন বেছি হ'ব এটো কথাই কৈছে তাৰমানে গতিকে আজিলৈ মানে আছিল যদি ভিডিওটো ভাল পাইছে প্লিজ লাইক শেয়াৰ কমেন্ট কৰি দিবা ভিডিওটো সম্পূৰ্ণ চাই অশেষ ধন্যবাদ থ্যাংক ইউ ফৰ ওয়াচিং